Hello, welcome to Car Squad India. আজি এটা নতুন ভিডিও, আজি নতুন দিন। সো আজি কি চাম আমি ভিডিওটোত যে আজি এটা Mahindra Thar যোনটো আপোনালোকে মোৰ অলৰেডি দেখিছে পিংক থাৰ মডিফিকেশন। সো সেই ভিডিওটো চাই পেলাই আৰু এগৰাকী ফিমেল আৰু এগৰাকী ছোৱালী আগবাঢ়ি আহিছে তেওঁ নিজৰ থাৰখন মডিফিকেশনৰ কাৰণে লাইক ইন্টেৰিয়ৰ মডিফিকেশনৰ কাৰণে। সো আজি আমি ভিডিওটোত চাম আমি কি টাচ দিয়া হৈছে ইন্টেৰিয়ৰ কি কালাৰ আৰু কি এড অন হৈছে ইন্টেৰিয়ৰ। সো লেটস সি প্লিজ কন্টিনিউ চাব যাতে একদম শেষলৈকে আপোনালোকে চাব পাৰে আমি কি কাম ধুনীয়াকে তেওঁ কৰি দিছো। লেটস গো। এখন থাৰ সো ইটস লাইক লাইট গ্ৰীণ কালাৰ বাট একজেক্ট কালাৰ কোডটো মই নাজানো। সো চৰি গাইজ বাট মই গম নাপাওঁ। সো এখন এতিয়া বৰ্তমান অলপ কাম হৈ আছে ইয়াৰে। কি হৈ আছে ইয়াতে? ইঞ্জিন ক্লিনিং ঠিক আছে। ইঞ্জিনটো চাওক, ইঞ্জিন ধুনীয়াকৈ চাফা হৈ আছে, ফুল ডিটেইল আৰু অলপমান কাম বাকী আছে। আহকচোন তথাপিতো মই আপোনালোকক ইণ্টেৰিয়ৰটো ফাৰ্ষ্ট দেখাই লওঁ বিকজ আজিৰ যোনটো ভিডিঅ' হ'ব এইটো ইণ্টেৰিয়ৰ ওপৰত হ'ব। চ' এইটো ইণ্টেৰিয়ৰ কেমেৰা অলপমান ধুনীয়াকৈ দেখাই দিয়া। চ' ফুল মাষ্টাৰ্ড হয় আৰু মাজে মাজে ৱাইনৰ এটা টাচ আছে। চ' গাইজ এইটো হ'ল ইণ্টেৰিয়ৰ, ধুনীয়া ইণ্টেৰিয়ৰ হৈছে। মানে কালাৰটো এইটো মই কম্বিনেশ্যনটো ভাবা নাছিলোঁ ইমান ডেডলি কম্বিনেশ্যন হ'ব। So it's very beautiful. Mustard aru almond brown mane tan touch hoise. So it's very beautiful. Aru apnaloke jehetu gom pai je Tharot inbuilt hand rest nahe, cup holders nahe pasfale. Jodi camera olop ban hoy tetia hole dekha pabo hand rest aru cup holders efale hoy etu nahe. So etu ami add on hoise yate ami dhuniyake yate fit hoise. So etu sao pare এইটো এটা ফ্ৰণ্টাৰ আৰু বেক ফালে দুটা। সো বিৰাট ধুনীয়া হৈছে কিন্তু দেই। কাৰ স্কোৱাডে ইণ্টেৰিয়ৰ কাম ভাল কৰে, আপোনালোকে আহিব ঠিক আছে। আৰু ইয়াতে অলপমান কাম এতিয়া বাকী আছে, তো লাহে লাহে আমি চাম। ফুল যেতিয়া হৈ যাব তেতিয়াও এবাৰ চাম। আৰু যেতিয়া তেখেত অহা নাই এতিয়ালৈকে তেখেতক সুধিম আমি যে কেনেকুৱা কি পাইছে, কেনেকুৱা মানে তেওঁৰ যোনটো ৰিয়েকশ্যন সেইটো আমি চাব বিচাৰোঁ। I love the chase and the hunt, and I set the pace when I'm running. I always take what I want and I always give it 100. Don't need a bank, no I'm funded. Play the game like it's nothing. I'm always thankful for something. Don't take for granted, stay humble. Now wake up, it's time to look at the enemy. Look in the mirror if he is no friend to me. It's not working out, maybe it's the chemistry. It's time to break up so I can make a better me. Better believe in your mind, cause it's everything. You can mold, shape, find almost anything. All it takes is some time and some clarity to find your identity. It's mind over everything. And when I feel like this, I'm immortal. When I feel like this, I'm immortal. When I feel like this, I'm immortal. When I feel like সুধিম ডিৰেক্টলি যে কেনেকুৱা ফিল হৈছে আৰু কেনেকুৱা ৰেছপন্স, কেনেকুৱা ফিডবেক। ঠিক আছে আহক মেম, কেনেকুৱা লাগিছে কওক। মানে মই বহুত কালাৰ চইচ বিৰাট ধুনীয়া। ফাৰ্ষ্ট অফ অল মই তোমাৰটোৱে দেখিছো, তোমাৰটোৱে ভাল লাগিছিলে। তোমাৰ চইচ চবৰ নিজৰ এটা টেক্সচাৰ চইচ থাকে। তো মোৰ যেতিয়া মানে মই বহুত ডেছপাৰেটলি বিচাৰি আছিলো যে মই ইণ্টেৰিয়ৰ ক'ত পাম মানে মই দুটা তিনিটা জেগাত বিচাৰিছো। তোমালোকৰ ফাৰ্ষ্ট অফ অল তোমালোকৰ ৰিজনেবল প্ৰাইচ, ফাৰ্ষ্ট থিং ৰিজনেবল, আৰু ছেকেণ্ড ডিটেইলিং ভাল হৈছে।
মোৰ বস্তুটো কি হয় কিছুমান মানুহৰ ধৰা হেৰি মোৰ গাড়ীৰ প্ৰতি বহুত ক্ৰেজ মই ক্লাছ 7 ৰ পৰা গাড়ী চলাও ওয়াও নাইস ক্লাছ 7 ৰ পৰা গাড়ী চলাও কৰি মেলি যাৰ চাবি পাও মানে মই ঘৰৰ পৰা গাড়ী ওলাই পলাও মই তো মই গাড়ী তাৰ আগত ইকো স্পৰ্ট আছিলে ভাৰ্না ফ্লুইডিক আছিলে কিন্তু থাৰ ইজ এ থাৰ ইজ like people do this thing আৰু তোমালোকৰ এইখিনি যি এটা এয়াৰ শো টেক্স এইখিনি যিখিনি ফিনিশিং আনি দিছে এইখিনি মানে মই হেতু কাৰণে মই মানে দিয়া নাছিলো কাকো পটককে মানে এটা ৰিস্ক থাকি যায় যে মানে ফিনিশিং আনি পইচা লোৱা একো নাই পইচা লৈও কামটো যাতে ভাল হয় কামটো বেষ্ট হ'ব লাইক আৰু তোমালোকৰ বেষ্ট হৈছে মোৰ বহুত থ্যাংক ইউ সো মাচ তো আপোনালোকে আহিব পাৰে তো বহুত ভাল পাব আৰু কোৱালিটি ইজ গুড আমি কোৱালিটিত কেতিয়াও কম্প্ৰমাইজ নকৰো বহুত ডিটেইলিং ফিনিশিং একদম মই ক'ব পাৰো গাড়ীৰ মোৰ যিখিনি নলেজ আছে বহুত আছে কিন্তু আমি নেক্সট আৰু ইয়াতো কাম কৰিম তন্ময়ৰ লগত অলৰেডি মই পাতি থৈছো এইখিনিৰ পৰা ইয়াত কাম হ'ব ইয়াত আৰু কাম আৰু এটা আপোনালোকক ধুনীয়া দেন তাৰ পাছত আকৌ নেক্সট আহিব আউটৰটো বনোৱা পাৰ্ট কে সো বিৰাট ভাল হৈছে থ্যাংক ইউ সো মাচ মেম আৰু লগ পাই বিৰাট ভাল লাগিল মোৰ বহুত ভাল লাগিছে তোমাৰ এজ এ মানে এন্টাৰপ্ৰেনিয়ৰ হিচাপে ছোৱালী হিচাপে বহুত ভাল লাগিছে আৰু বিশেষকে এনেকুৱা বিলাক কামত ছোৱালী বিলাক ইন্টাৰেষ্টেড নহয় আৰু নাই বহুত কম ছোৱালী দ্যাট ইজ ইউৰ ইউনিক মই কওঁ যে যিমান ছোৱালী আছে যদি গাড়ী চাৰি ভাল পায় প্লিজ আহি যাব এবাৰ we can meet up right yeah definitely তো আহিব কাৰ্সবাগ ঠিক আছে চলো থ্যাংক ইউ সো গাইজ আপোনালোকে যেনেকে দেখিছে ন মানে যেটো দেখোতে হৈছে ফিল মোৰো হেনেকৈ মই ফিল কৰিছো যে ইটস ভেৰি ভেৰি প্ৰিমিয়াম মানে টাচ কৰিয়ে গম পায় বহুত ভাল কোৱালিটি হয় তো কোৱালিটিত আমি কম্প্ৰমাইজ নকৰো তো আপোনালোকে নিশ্চিন্ত মনে গাড়ীটো আনি পেলাই ধুনীয়াকে ইয়াতে ইন্টেৰিয়ৰটো জি কালাৰ লাগে জি কালাৰ এভৰিথিং সব হৈ যাব বহুত ধুনীয়া হেৰি হয় মেটেৰিয়েল সো নিশ্চিন্ত মনে আহক কার স্কোয়াড ইন্ডিয়া সো গাইজ আজি ইমানে আছিল আমাৰ ইন্টেৰিয়ৰ ভিডিঅ' আপোনালোকে দেখা পালে আৰু কেনেকুৱা লাগিছে কমেণ্টত ক'ব মাষ্টাৰ্ড আৰু ৱাইনৰ কম্বো ইটস ভেৰি ভেৰি নাইস মোৰটো পাৰ্চনেলি আই এম লাভিং ইট তো আপোনালোকৰ যদি ইন্টেৰিয়ৰ কিবা কাম থাকে থাৰ হওক বেলেগ হওক গাড়ী কোনো কথা নাই লৈ আহিব কোৱালিটি A1 পাব কাম ফিনিশিং A1 পাব so it's a guarantee so aha karu apnalokor ghorat sob bhale thakok fukore thakok stay healthy stay fit aru spread positivity aru amake eneke sai thakibo bhal pai thakibo thank you so much like share subscribe na pahoribo bye bye